আহ ৰাতিপুৱাৰ পৰাই বৰপেটা সমষ্টি বৰপেটা লোক সমষ্টি সভা সমষ্টিৰ মানুহবিলাক ওলাই আহিছে প্ৰতিজন লোকে ভোট প্ৰদান কৰিছে আৰু মোৰ লগত এই মুহূৰ্তত আছে কংগ্ৰেছৰ প্ৰাৰ্থী দিব বায়ন দীপবায়ন ডাঙৰীয়া আছে দিববায়নৰ ডাঙৰীয়াৰ লগত আমি কথা পাতিম আহ কেনেকুৱা আজি খুব ভাল মনটো খুব উৎফুল্লিত ৰাইজক দেখিছোঁ খুব ইতিবাচক সঁহাৰি দূৰৰ পৰাই যেন হাঁহি পেলাই আশীৰ্বাদ দিছে গতিকে খুব মনটো খুব ভাল লাগি আছে ৰাতিপুৱাৰ পৰা বৰষুণ তাৰ বৰষুণকো নেওচি কিন্তু আমি দেখিবলৈ পাইছোঁ যে ৰাইজ ওলাই আহিছে ভূটান প্ৰদান কৰিবলৈ ৰাইজ ওলাই আহিছে আৰু বৰষুণ আমি কওঁৱেই নহয় তেখে পুষ্পবৃষ্টি বুলি কয় ভগৱানৰ আশীৰ্বাদ বুলি কয় এয়া ভগৱানৰ আশীৰ্বাদ পুষ্পবৃষ্টি কৰিছে আৰু ৰাইজে হিলডোল ভাঙি ভোট দিবলৈ লাহে লাহে ওলাই আহিছে গতিকে এইবাৰ ৰাইজে আশীৰ্বাদ দিব আৰু গণতন্ত্ৰ ৰক্ষা হ'ব ৰাইজৰ যিবোৰ জ্বলন্ত সমস্যা মূল্য বৃদ্ধিকে আদি কৰি কৰৰ বোজা ধাৰৰ ওপৰত ধাৰ এইবিলাকৰ পৰা ৰাইজে পৰিত্ৰাণ পাব বিচাৰিছে গতিকে ভোটদানেৰে ভোটদানেৰে এইবাৰ ৰাইজে এই কথাবিলাকক হয়তো চৰকাৰক সকীয়াই দিব যে গণতন্ত্ৰত ৰাইজেই আচল ৰজা সমষ্টি পুনৰ নিৰ্ধাৰণ হৈছে ডেমগ্ৰাফী চেঞ্জ হৈছে কিন্তু ৰাইজৰ অন্তৰৰ ডেম'গ্ৰাফিটোতো সলনি হোৱা নাই আৰু যিমানেই ডেম'গ্ৰাফী চেঞ্জ নকৰক এইবাৰ শংকৰ আজানৰ দেশৰ মানুহ সকলো জাতি জনগোষ্ঠী মিলি পেলাই আমাক আশীৰ্বাদ দিছে আৰু ডেমগ্ৰাফিয়ে ইয়াতে কোনো কাম নহ'ব এইবাৰ তেওঁলোকে যিধৰণে ভাবিছিল সেইধৰণে এইবাৰ কাৰ্যক্ষেত্ৰত পৰিণত নহ'বগৈ গতিকে ৰাইজ শংকৰ মাধৱৰ দেশৰ ৰাইজ শংকৰ আজানৰ দেশৰ ৰাইজ বৰপেটা লোকসভা সমষ্টিৰ ৰাইজ যি ধৰণে হাবু দাবু হৈছে খাইছে এই চৰকাৰখন অহাৰ পৰা গতিকে ৰাইজৰ আশীৰ্বাদ যথেষ্ট পাইছোঁ আৰু বা গণতন্ত্ৰ ৰক্ষা হ'ব আজি ই ভি এমত বন্দী হ'ব ইমান দিনৰ কষ্টৰ আজি আচলতে পৰীক্ষা হয় ইমান দিনে যি ৰাইজৰ আচলতে কি জানে কষ্ট যদিও কৰিছোঁ কিন্তু ৰাইজে যিধৰণে সঁহাৰি দিছে গতিকে কষ্টটো কিবা মোৰ কষ্ট কৰিছোঁ যে তেনেকুৱা লগা নাই কাৰণ আজি আমি প্ৰত্যেকটো দিনা ৰাতিপুৱাৰ পৰা ওলাই দুটা তিনিটা বজালৈ ৰাইজৰ লগত থাকি যুঁজিছোঁ ৰাইজৰ স্বাৰ্থত যুঁজিছোঁ দেশ এখনত দহটা বছৰ চৰকাৰে শাসন কৰিলে অসমত শাসন কৰিলে এই ৰাইজক কি দিলে আপুনি আমি সকলো ৰাইজৰ মাজৰ এজন আপুনি মই কি পাইছোঁ এই কথাবিলাক আজি ৰাইজে মূল্যায়ন কৰিব আৰু ইয়াৰ ওপৰত ভাবি চিন্তি ৰাইজে ভোটদান কৰিব গতিকে আকৌ কৈছোঁ গণতান্ত্ৰিক ব্যৱস্থাত ৰাইজ হ'ল ৰজা ৰাইজে সিদ্ধান্ত ল'ব এইবাৰ আৰু ৰক্ষা কৰিব দেশখনক অসম মাতৃক ৰক্ষা কৰিব বৰপেটা লোকসভা সমষ্টিকো এইবাৰ ৰাইজে ৰক্ষা কৰিব ভোট প্ৰদান কৰিলে নে আপুনি মই এতিয়া ভোটদান কৰা নাই মই বিভিন্ন ঠাইত ঘূৰি আছোঁ অলপমান ৰাইজৰ পৰিৱেশটো চাইছোঁ ৰাইজৰ লগত ঘূৰিছোঁ বা বিভিন্ন ঠাইত ৰাইজৰ লগত মত বিনিময় কৰিছোঁ গতিকে পৰ্যায়ক্ৰমে মই অকল পিছত মই ভোটদানো কৰিম ক'লে তেওঁ ভোট প্ৰদান কৰা নাই যদিও তেওঁ যি বৰপেটাৰ বিভিন্ন অঞ্চলত ঘূৰি আছে আৰু তেওঁ কিছু সময় পিছতে ভোট প্ৰদান কৰিব আৰু যি শিলডল ভাঙি ৰাইজ ওলাই আহিছে আৰু তেওঁ আহ্বান জনাইছে যাতে সকলো ওলাই আহক ওলাই আহি যি ভোট প্ৰদান নিজৰ যি গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰক